হেল্ল' এভৰিৱান মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ কি খবৰ আপোনালোকৰ সকলোৰে ভালে নিশ্চয় মই আজি আপোনালোকৰ মাজলৈ এটা ৰেচিপি লৈ আহিছোঁ আৰু গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব বুলি আশা কৰিলোঁ যদি ভাল লাগে তেন্তে প্লিজ লাইক কৰিব আৰু মই আজি বনাম ফ্ৰুইট কাষ্টাৰ্ড যেহেতু ল'ৰা ছোৱালীয়ে ফ্ৰুইটবোৰ খাবলৈ মন নকৰে গতিকে এনেদৰে যদি বনাই দিয়া যায় তেওঁলোকে খাবলৈ মন কৰিব তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ কাষ্টাৰ্ড বনাবৰ বাবে মই এটা কেৰাহীত 1.5 লিটাৰ গাখীৰ লৈ লৈছোঁ আৰু এইখিনি অলপ ভালদৰে উতলিব দিম অলপ সময় ভালদৰে উতলিব দিব লাগিব ভালদৰে লৰাই থাকি অলপ টাইম উতলিব দিব লাগিব তাৰ পিছত মই ইয়াত চেনি মিক্স কৰিম এতিয়া গাখীৰখিনি ভালদৰে উতল অহাত ইয়াত মই 1.5 কাপ চেনি মিক্স কৰিম আৰু চেনিটো আপোনালোকৰ নিজৰ সোৱাদ অনুযায়ী দিব যদি বেছিকৈ খায় তেন্তে অলপ বেছিকৈ দিব মই জোখমতে দিছোঁ আৰু এই গাখীৰখিনি ভালদৰে লৰাই থাকি 4-5 মিনিটৰ কাৰণে উতলিব দিম যাতে অলপ ডাঠ হয় গাখীৰটো সেইকাৰণে মই অলপ টাইম লৰাই আছোঁ চেনিটো গল খাব লাগিব আৰু এয়া মই লৈছোঁ কাষ্টাৰ্ড পাউডাৰ আৰু কাষ্টাৰ্ডটো ভেনিলা ফ্লেভাৰ হ'লে বেছি ভাল হয় অইন ফ্লেভাৰ নল'ব আৰু ইয়াত মই 6 চামুচ কাষ্টাৰ্ড পাউডাৰ লৈ লৈছোঁ আৰু ইয়াত আপুনি পানী দিও মিক্স কৰিব পাৰে মই ইয়াত গাখীৰ দি মিক্স কৰিছোঁ ঠাণ্ডা গাখীৰ দি গৰম গাখীৰ নকৰিব কাৰণ গৰম গাখীৰ দিলে এইখিনি গোটা বান্ধি যাব যিহেতু আমাক এইটো মিক্সাৰটো ভালদৰে মিক্স হ'ব লাগিব সেইকাৰণে মই এয়া গাখীৰ দি লৈছোঁ পানী দিও ল'ব পাৰে এইখিনি ভালদৰে গোটা নথকাকৈ ভালদৰে মিক্স কৰি ল'লোঁ মই আৰু এতিয়া এই উতলি থকা গাখীৰখিনিত মই সেই মিক্সাৰটো ঢালি দিম আৰু মিক্সাৰটো ঢালাৰ পিছত গাখীৰখিনি মই লৰাই থাকিব লাগিব নহ'লে তলত লাগি যাব পাৰে বা গোটা বান্ধি যাব পাৰে সেইকাৰণে মই এইখিনি লৰাই আছোঁ অলপ টাইম লৰাই থাকিম যেতিয়ালৈকে মিক্সাৰটো মই গেছটো অফ নকৰোঁ তেতিয়ালৈকে মই মিক্সাৰখিনি লৰাই থাকিম এই মিক্সাৰটো অলপ ডাঠ হোৱালৈকে আমি লৰাই থাকিব লাগিব 4-5 মিনিটমান সময় এইখিনি ভালদৰে উতলিব দিব লাগিব তেতিয়াহে এইখিনি অলপ ডাঠ হ'ব সেইকাৰণে মই 4-5 মিনিট দিছোঁ আৰু এয়া চাওক ডাঠ হৈ আহিছে এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিম ঠাণ্ডা হ'বৰ কাৰণে এইখিনি ঠাণ্ডা হ'ব লাগিব তেতিয়াহে আমি ফ্ৰিজত ভৰাব পাৰিম আৰু এই মিক্সাৰটো এতিয়া ঠাণ্ডা হৈ গৈছে এতিয়া মই এইখিনি এটা বাউললৈ লৈ ল'ম এই বাউলত মই বাকি লৈছোঁ আৰু বাকি লোৱাৰ পিছত এইখিনি মই এতিয়া ফ্ৰিজত ভৰাই দিম 3-4 ঘণ্টাৰ কাৰণে যিমান সময় বেছি থ'ব পাৰে সিমান সময় ভাল মোৰ ওচৰত সময় নাছিল কাৰণে মই থৈ দিলোঁ 3 ঘণ্টামানৰ কাৰণে আনফালে মই ফ্ৰুইটছখিনি এনেদৰে কাটি লৈছোঁ মিহি মিহিকৈ বহুত বেছি ডাঙৰকৈ নাকাটিব কাৰণ ডাঙৰকৈ কাটিলে ভাল নালাগিব এতিয়া মই মিক্সাৰটো উলিয়াই আনিলোঁ কাষ্টাৰ্ডখিনি যিহেতু ফ্ৰিজৰ পৰা 3 ঘণ্টাৰ পিছত উলিয়াই আনি এইখিনি ইয়াত ফ্ৰুইটছখিনি মই মিক্স কৰি দিছোঁ আপেল সৰু সৰুকৈ কাটি ৰাখিছিলোঁ এইখিনিও দি দিছোঁ বেছি ডাঙৰকৈ কাটা নাই মই মিহি মিহিকৈ কাটিছোঁ এয়া কলখিনিও তেনেদৰে কাটি লৈছোঁ এটা জোখতে কাটি লৈছোঁ সকলোখিনি আৰু এয়া মই আমখিনিও দি দিছোঁ এয়া হৈছে ডালিমখিনি দি দিছোঁ এনেদৰে যিমানখিনি যি ফ্ৰুইটছ ব্যৱহাৰ কৰিব পাৰে খালি আপোনালোকে টেঙা ফ্ৰুইটছ ব্যৱহাৰ নকৰিব বাকী সকলো ধৰণৰ ফ্ৰুইটছ ব্যৱহাৰ কৰিব পাৰে আৰু এয়া মই ড্ৰাই ফ্ৰুইটছ দি দিছোঁ এইটো অপশ্যনেল হয় এয়া মই খিচমিচ দিলোঁ আৰু এয়া কাজু এইখিনি চেৰি এনেদৰে গোটেইখিনি দি দিছোঁ কাৰণ ড্ৰাই ফ্ৰুইটছো অপশ্যনেল হয় এইটো নিদিলেও নাই মোৰ ওচৰত আছিল কাৰণে মই দি দিছোঁ আৰু দেখিও ভাল লাগিব কাৰণে গতিকে এইখিনি এতিয়া মই ভালদৰে মিক্স কৰিলোঁ বহুত বেছি সময় এইখিনি লৰাই থাকিব নালাগে অলপ ভালদৰে গোটেইখিনি মিক্স হোৱালৈকে মিক্স কৰি দিলেই হ'ব এয়া আমাৰ ফ্ৰুইট কাষ্টাৰ্ড ৰেডি হৈ গ'ল খাবৰ কাৰণে এনেদৰে বনাই নিজৰ ল'ৰা ছোৱালীক খুৱাই চাব যদি কেতিয়াও দিয়া নাই ফ্ৰুইটছ যিহেতু খাব লাগে গতিকে এনেদৰে বনাই দিলে তেওঁলোকে খাবলৈ মন কৰিব আৰু ভিডিঅ'টো কেনেকুৱা পালে জনাব যদি ভাল পালে তেন্তে প্লিজ লাইক কৰিব আৰু যিসকলে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেন্তে আজিলৈ আহোঁ আকৌ নতুন এটা ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ তেতিয়ালৈকে বাই